মই এই ভিডিঅ'টোৰ জৰিয়তে কুসুমলা চন্দ্ৰ ঝুনা বা একাৱলী চন্দ্ৰ কাক বুলি কোৱা হয় মই ক'বলৈ ওলাইছোঁ কুসুমলা চন্দ্ৰ এই চন্দ্ৰটোক গুণমলা চন্দ্ৰ বুলি কোৱা হয় যিহেতুকে গুণমলাভাগ এই কুসুমলা চন্দ্ৰত শংকৰদেৱে ৰচনা কৰিছিলে এই চন্দ্ৰটোৰ নিয়ম হ'ল ছয় যোগ ছয় সমান বাৰ ছয় যোগ ছয় সমান বাৰ মই দেখাই দিছোঁ নমো নাৰায়ণ সংসাৰৰ কাৰণ ভকত তাৰণ তোমাৰ চৰণ এই গুণমলাটো চুক মনত ৰাখিব সুবিধাটো দিছোঁ যে ছয় আখৰীয়া দুটা পৰ্ব লগ লাগি এটা চৰণ সম্পূৰ্ণ হয় আৰু এনে দুটা চৰণ লগ লাগি এটা স্তৱক সম্পূৰ্ণ হয় ইয়াকে কুসুমলা চন্দ বুলি কোৱা হয় এই কুসুমলা চন্দ এক মিলিতান্ত ছন্দ এই ছন্দক সমচন্দ বুলিও কোৱা হয় সমচন্দ বুলি কিয় কোৱা হয় প্ৰত্যেকটো পৰ্বৰ আখৰ সমান সমান আৰু দুয়োটা চৰণতে আখৰৰ সংখ্যাও সমান সমান সেইবাবে ইয়াক সমচন্দ বুলি কোৱা হয় আমি ডেফিনেশ্যনটো মনত ৰাখিবলৈ ছয় যুগ ছয় ছয় যুগ ছয় আৰু এই উদাহৰণটো মনত ৰাখিবলৈ মুখস্থ নমো নাৰায়ণ সংসাৰৰ কাৰণ ভকত তাৰণ তোমাৰ চৰণ এই ডেফিনেশ্যনটো পাই তোমালোকে এই স্তৱক আৰু পৰ্ব চৰণ এইকেইটা মনত ৰাখি ল'লে ডেফিনেশ্যনটো লিখিব পাৰে যে ছয় আখৰা দুটা পৰ্ব লগ লাগি এটা চৰণ সম্পূৰ্ণ হয় এনে দুটা চৰণ লগ লাগে এটা স্তৱক সম্পূৰ্ণ হয় আৰু ইয়াকে কুসুম্বলা চন্দ্ৰ বুলি কোৱা হয় এতিয়া মই ডেফিনেশ্যনটো দিম জুনা বা একাৱলী জোনাৰ এনে এটা নাম একাৱলী যে কীৰ্তনৰ আছে শ্লোকবিলাক এইটো ধুনীয়াকৈ শুনিয়া হাঁহি চাহি চক্ৰ পানী নুহন্ত আদিত্য বুলিলা বাণী এইটোত কিয় ছয় যোগ পাঁচ এঘাৰ ছয় যোগ পাঁচ এঘাৰ ডেফিনেশ্যনটো চোৱা যে ছয় এঘৰীয়া এটা পৰ্ব আৰু পাঁচ এখৰীয়া এটা পৰ্ব লগ লাগি এটা চৰণ সম্পূৰ্ণ হয় আৰু এনে দুটা চৰণ লগ লাগি এটি স্তৱক সম্পূৰ্ণ হয় ইয়াকে ঝুনা বা একাৱলী বুলি কোৱা হয় ধন্যবাদ